ভাৰতৰ বিৰুদ্ধে ভয়ংকৰ ষড়যন্ত্ৰ পাকিস্তানৰ দিল্লীয়ে আইছিছক সহায় কৰাৰ অপবাদ ইছলামাবাদৰ চীন ৰাছিয়া আমেৰিকা পটিয়ম নিয়াৰ অপচেষ্টা আফগানিস্তানত তালিবান চৰকাৰ প্ৰতিষ্ঠাত সক্ৰিয় ভূমিকা লোৱাৰ পিছত এইবাৰ আন্তৰ্জাতিক মহলত ভাৰতক বদনাম কৰাৰ অপচেষ্টা চলাইছে ইছলামাবাদে সংবাদ মেল পাতি পাকিস্তানৰ বিদেশ মন্ত্ৰী আৰু নিৰাপত্তা উপদেষ্টাই ভাৰত বিৰোধী 131 পৃষ্ঠাৰ নথি প্ৰকাশ কৰাৰ পিছতেই এই সন্দেহে কৰিছে নতুন দিল্লীয়ে সাধাৰণতে কাশ্মীৰত মানৱ অধিকাৰ উলংঘনৰ অভিযোগ উত্থাপন কৰি আহিছে পাকিস্তানে এই নথিটো ভাৰতৰ বিৰুদ্ধে অনা হৈছে একে অভিযোগ কিন্তু বিদেশ মন্ত্ৰালয়ৰ মতে আটাইতকৈ তাৎপৰ্যপূৰ্ণ বিষয় এয়াই যে পাকিস্তানে ভাৰত আৰু আইছিছৰ মাজত সম্পৰ্কৰ অভিযোগ উত্থাপন কৰাটো পাকিস্তানৰ অভিযোগ ভাৰতে 5টা স্থানত আইছিছক প্ৰশিক্ষণ দিয়ে সন্ত্ৰাসবাদী সংগঠনটোক বিভিন্ন ধৰণে সহায় কৰি আহিছে ভাৰতে অৱশ্যে পাকিস্তানে এনে অভিযোগ আনিলেও ভৱিষ্যতে এনে মিছা অভিযোগ সত্য প্ৰমাণ কৰিব নোৱাৰিব পাকিস্তানে নতুন দিল্লীৰ মতে তালিবানৰ সৈতে পাক সমৰ্থিত সন্ত্ৰাসবাদীৰ সম্পৰ্কৰ যি অভিযোগ উত্থাপন হৈ আহিছিল সেই অভিযোগক তল পেলাই আন্তৰ্জাতিক মঞ্চত ভাৰতৰ বিৰুদ্ধে এনে অপবাদনাৰ চেষ্টা চলাইছে পাকিস্তান আৰু ISI চলিত মাহৰ শেষ সপ্তাহত নিউয়ৰ্কত অনুষ্ঠিত হ'ব ৰাষ্ট্ৰসংঘৰ সন্মিলন এই সন্মিলনত বক্তৃতা দিয়াৰ কথা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু পাকিস্তানৰ প্ৰধানমন্ত্ৰী ইমৰান খানে তাতেই দুয়োপক্ষৰ প্ৰবল বাকযুদ্ধৰ সম্ভাৱনা আছে বিদেশ মন্ত্ৰালয়ৰ এক সূত্ৰ মতে আইছিছৰ সৈতে সম্পৰ্ক থকা দেশসমূহক চিনাক্ত কৰাৰ বাবে ৰাষ্ট্ৰসংঘত সৰব হ'ব পাৰে পাকিস্তান পাকিস্তানৰ এই দাবীত সমৰ্থন জনাব পাৰে চীন ৰাছিয়াসহ বহু দেশে আৰু তাৰ পূৰ্বেই ভাৰতক বিষয়টোৰ সৈতে জড়িত কৰাৰ অপচেষ্টা চলাই এই নথিয়ে প্ৰকাশ কৰিছে পাকিস্তানে বিদেশ মন্ত্ৰালয়ৰ মতে পাকিস্তানে বিভিন্ন দেশক ৰাষ্ট্ৰসংঘৰ সন্মিলনৰ পূৰ্বেই এই নথি দিয়াৰ পৰিকল্পনা কৰিছে ইফালে বিদেশ মন্ত্ৰালয়ৰ মতে চীনৰ সৈতে ভাৰতৰ সম্পৰ্ক আৰু অধিক তিক্ত কৰাৰো পৰিকল্পনা কৰিছে পাকিস্তানে যাতে ৰাষ্ট্ৰসংঘৰ সন্মিলনত ভাৰত বিৰোধী স্থিতিত বেইজিং আৰু সক্ৰিয় হয় মুঠতে ৰাষ্ট্ৰসংঘৰ সন্মিলনৰ পূৰ্বে ভাৰতক বদনামী কৰাৰ বাবে এতিয়া উঠি পৰি লাগিছে পাকিস্তান নেশ্যনেল ডেস্ক দ্য নিউজ প্লাছ